নমস্কাৰ আপোনালোকক আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আগবঢ়াই আনিছোঁ। আগন্তুক আহিবলগীয়া অসম চৰকাৰৰ বিভিন্ন কম্পিটিটিভ এক্সামবিলাকত আপোনালোকক এই প্ৰশ্ন উত্তৰখিনিৰ পৰা যথেষ্টখিনি উপকাৰ সাধন কৰিব। আহক আৰম্ভ কৰোঁ আজি ভিডিঅ'টো। আজি ভিডিঅ'টোত আছে আন্তৰ্জাতিক সংগঠন আৰু ইয়াৰ মুখ্য কাৰ্যালয়সমূহৰ বিষয়ে। প্ৰথম প্ৰশ্নত আছে গেটৰ মুখ্য কাৰ্যালয় ক'ত? উত্তৰ জেনেভা। গেটৰ মুখ্য কাৰ্যালয় জেনেভাত আছে। 1947 চনত ই স্থাপিত হৈছিল। 2 নম্বৰ, G8 দেশবোৰ কেতিয়া প্ৰতিষ্ঠা হৈছিল? উত্তৰ 1975 চনত। G8 দেশবোৰ 1975 চনত স্থাপিত হৈছিল। 3 নম্বৰ, UNCTAD-ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ জেনেভা। UNCTAD-ৰ মুখ্য কাৰ্যালয় জেনেভাত অৱস্থিত। ই 1964 চনত স্থাপিত হৈছিল। আৰু UNCTAD-ৰ ফুল ফৰ্মটো হৈছে ইউনাইটেড নেশ্যন কনফাৰেন্স অন ট্ৰেড এণ্ড ডেভেলপমেণ্ট। 4 নম্বৰ প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ ৱাশ্বিংটন। আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিৰ মুখ্য কাৰ্যালয় ৱাশ্বিংটনত অৱস্থিত। 1945 চনত ই স্থাপিত হৈছিল। 5 নম্বৰ, খাদ্য আৰু কৃষি সন্থা ক'ত অৱস্থিত? উত্তৰ ৰোম। ৰোম চহৰত খাদ্য আৰু কৃষি সন্থা অৱস্থিত। 1945 চনত ই স্থাপন হৈছিল। 6 নম্বৰ, বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত? উত্তৰ জেনেভা। বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় জেনেভাত অৱস্থিত। 1948 চনত ই স্থাপন হৈছিল। 7 নম্বৰ, ৰেড ক্ৰছৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ ৱাশ্বিংটন। ৰেড ক্ৰছৰ মুখ্য কাৰ্যালয় ৱাশ্বিংটনত অৱস্থিত। 1945 চনত ৰেড ক্ৰছ স্থাপন হৈছিল। 8 নম্বৰ, বিশ্ব বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ ৱাশ্বিংটন। বিশ্ব বেংকৰ মুখ্য কাৰ্যালয় ৱাশ্বিংটনত অৱস্থিত। ই 1945 চনত স্থাপন হৈছিল। 9 নম্বৰ, G15 দেশৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ জেনেভা। ছুইজাৰলেণ্ডৰ জেনেভাত G15 দেশৰ মুখ্য কাৰ্যালয় অৱস্থিত। নেক্সট কুৱেশ্যন, বিশ্ব বাণিজ্যৰ সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত? উত্তৰ জেনেভা। বিশ্ব বাণিজ্য সংস্থাৰ মুখ্য কাৰ্যালয় জেনেভাত অৱস্থিত। 1995 চনত বিশ্ব বাণিজ্য সংস্থা স্থাপন হৈছিল। 11 নম্বৰ, নাটো দেশসমূহৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ ব্ৰুছেলত। নাটো দেশসমূহৰ মুখ্য কাৰ্যালয় ব্ৰুছেলত অৱস্থিত। 12 নম্বৰ, সাৰ্ক দেশসমূহৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ কাঠমাণ্ডু। নেপালৰ কাঠমাণ্ডুত সাৰ্ক দেশসমূহৰ মুখ্য কাৰ্যালয় অৱস্থিত। ই 1985 চনত স্থাপন হৈছিল। 13 নম্বৰ, এছিয়া ডেভেলপমেণ্ট বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ মেলিনা। এছিয়া ডেভেলপমেণ্ট বেংকৰ মুখ্য কাৰ্যালয় মেলিনাত অৱস্থিত। 14 নম্বৰ, আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয় ক'ত অৱস্থিত? উত্তৰ হেগ। আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয় হেগ চহৰত অৱস্থিত। 1946 চনত আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয় স্থাপন হৈছিল। 15 নম্বৰ, ইণ্টাৰপল ক'ত অৱস্থিত? উত্তৰ পেৰিছ। ইণ্টাৰপল পেৰিছ চহৰত অৱস্থিত। 1923 চনত ই স্থাপন হৈছিল। এইকেইটা আছিল আজিৰ প্ৰশ্ন উত্তৰ। আশা কৰোঁ উক্ত প্ৰশ্ন উত্তৰখিনিয়ে আগন্তুক পৰীক্ষাসমূহত আপোনালোকক সহায় কৰিব। যদি ভিডিঅ'টো ভাল পাইছে, লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং।